নমস্কার আজি 7 জুন অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীৰ ভৱিষ্যত অনিশ্চিত মৰসা চৰকাৰ চলাবলৈ অটল বিহাৰী বাজপেয়ী মনমোহন সিংৰ জি গুণ আছিল সেই গুণ নৰেন্দ্ৰ মোদীৰ নাই সেইবাবে অনিশ্চিত ভৱিষ্যত নৰেন্দ্ৰ মোদীৰ আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লৈ এই মন্তব্য কৰিছে সাংসদ গৌৰৱ গগৈ পৰৱৰ্তী খবৰ 9 জুনত নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব আজি NDAৰ সংসদীয় দলৰ বৈঠকত এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু সকলোবোৰ নৱ নিৰ্বাচিত সাংসদসকলে আনুষ্ঠানিকভাৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক নেতা হিচাপে সংসদীয় দলৰ নেতা হিচাপে নিৰ্বাচিত কৰিছে NDAৰ বৈঠকত দেশবাসীৰ সন্মুখত প্ৰধানমন্ত্ৰী মোদীৰ ঘোষণা দায়িত্ব সহকাৰে কৈছো অনাগত 10 বছৰত দেশত চলিব বিজেপি চৰকাৰ অনাগত 10 বছৰ হ'ব NDAৰ আজি NDAৰ সংসদীয় বৈঠকত নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুক মোদীৰ কাষত বহাই NDAৰ বৈঠক অনুষ্ঠিত হৈছে NDAৰ নেতা হিচাপে বৈঠকত নৰেন্দ্ৰ মোদীৰ নাম প্ৰস্তাৱ কৰা হৈছিল আৰু প্ৰস্তাৱত চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰে সেই প্ৰস্তাৱ গ্ৰহণ কৰিছে আৰু নীতিশ কুমাৰে কৈছে যে প্ৰধানমন্ত্ৰী হিচাপে আজি এই শপত গ্ৰহণ কৰিব লাগে নৰেন্দ্ৰ মোদীয়ে যিমানবোৰ বাকী কাম আছে সকলোবোৰেই যেন এতিয়া নৰেন্দ্ৰ মোদীয়ে পূৰণ কৰিব নীতিশ কুমাৰৰ স্বাৰ্থত যি আছিল সকলোবোৰ দিবলৈ বাধ্য প্ৰধানমন্ত্ৰী মোদী আৰু চন্দ্ৰবাবু নাইডুৱে যি বিচাৰিছে সকলোবোৰ দিব এতিয়া নৰেন্দ্ৰ মোদীয়ে যাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক NDAৰ সংসদীয় দলৰ নেতা হিচাপে ঘোষণা কৰা হৈছে আজি লগতে প্ৰধানমন্ত্ৰী মোদীয়ে কৈছে EBM জিআই আছেনে EBMক গালি পাৰিছিল বিৰোধীয়ে EBMক গালি পাৰি থকাসকলৰ মুখ 4 জুনত বন্ধ হৈ গ'ল নৰেন্দ্ৰ মোদীয়ে EBMত চুৰ কৰিছিল বুলি বহুতে প্ৰচাৰ কৰিছিল আৰু এতিয়া বিৰোধীৰ বিশ্বাস হৈ গ'ল যে EBM কোনো ধৰণৰ খেলিমেলি নহয় বিৰোধী শক্তিয়ে সমান সমান আসন পোৱাৰ পাছতহে EBMৰ প্ৰসংগ উত্থাপনেই নকৰিলে বিৰোধী শক্তিয়ে আৰু প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে EBMক গালি পাৰি থকাসকলৰ মুখ এতিয়া বন্ধ হৈ গৈছে পৰৱৰ্তী খবৰ হিমন্ত বিশ্ব শৰ্মাই ধৰ্মক লৈ বেপাৰ কৰি আছে ধৰ্মক ধৰ্মৰ ঠাইতেই থ'ব লাগে বেপাৰ কৰিব নালাগে মোদীয়ে শিক্ষা পালে হিমন্তৰ গতিও একেই অৱস্থা হ'ব চূড়ান্ত হতা আৰু দিশহীন হৈ পৰিছে প্ৰধানমন্ত্ৰী মোদী আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এবাৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰফ হৈ পৰিছে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞা অজিত কুমাৰ ভূঞাই কৈছে পাবত গজা ন হিন্দুত্ববাদী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে বিৰোধী প্ৰাৰ্থীয়ে কেৱল মুছলিম ভোট পাইছে তেন্তে অযোধ্যা যোৰহাটৰ বাসিন্দাসকল কি আছিল মুছলমান আছিল নেকি গুৱাহাটীত বিৰোধী প্ৰাৰ্থীয়ে প্ৰায় 650,000 ভোট ক'ৰ পৰা পালে সেইসকল মুছলমান আছিল নেকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এতিয়া ধৰ্মক টানি আনি এক সাম্প্ৰদায়িক ৰূপ দিবলৈ চেষ্টা কৰিছে লগতে অজিত কুমাৰ ভূঞাই কৈছে ৰাম মন্দিৰ নিৰ্মাণ কৰিও বিজেপিয়ে বিশেষকৈ উত্তৰ প্ৰদেশত পৰাজিত হ'ব লগা হোৱা বিষয়টোৱে বিশেষ চৰ্চা লাভ কৰিছে কিন্তু এই পৰাজয়ৰ মূল কাৰণ কেইবাটাও আছে 1 নম্বৰ কাৰণ হৈছে স্বয়ং প্ৰধানমন্ত্ৰী নিজেই কিয়নো কেৱল নিৰ্বাচনত জয়লাভৰ উদ্দেশ্যে আগত ৰাখিয়েই মোদীয়ে অৰ্ধনিৰ্মিত ৰাম মন্দিৰ উদ্বোধন কৰিবলৈ আগবাঢ়িছিল সনাতনী গুৰু 4 শংকৰাচাৰ্যকে ধৰি স্থানীয় বহু ধৰ্মগুৰুৱে ইয়াৰ আপত্তি কৰিছিল যদিও মোদীয়ে শুনা নাছিল মোদী অমিত শ্বাহৰ এটাই উদ্দেশ্য আছিল যে ৰাম মন্দিৰক ব্যৱহাৰ কৰি নিৰ্বাচনত জয়লাভ কৰিব লাগে দ্বিতীয় কাৰণ হ'ল ৰাম মন্দিৰ নিৰ্মাণৰ পিছত অযোধ্যাৰ স্থানীয় বাসিন্দাসকলক কেৱল গুজৰাটী বেপাৰীৰ স্বাৰ্থত নিজৰ ঘৰ বাৰীৰ পৰা উচ্ছেদ কৰা হৈছিল দেখ দেখকৈ ৰাম মন্দিৰক এক গুজৰাটী বেপাৰীৰ বেপাৰলৈ পৰিৱৰ্তন কৰিছিল ফলত স্থানীয় মানুহৰ ঘৰ বাৰী বেহা বেপাৰ সকলো ধ্বংস হৈছিল অজিত কুমাৰ ভূঞাই কৈছে মই ব্যক্তিগতভাৱে দুমাহ আগতে অযোধ্যালৈ যাওঁতে স্থানীয় মানুহৰ লগত কথা বতৰাত বিজেপিৰ প্ৰতি প্ৰবল খং দেখিছিলোঁ আৰু যাৰ বাবেই
2024 চনৰ লোকসভা নিৰ্বাচনৰ ফলাফলত এই অৱস্থা হৈছে বিজেপি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যদি এতিয়াও শিক্ষা নলয় তেতিয়া হলে পৰৱৰ্তী নিৰ্বাচনত ইয়াতকৈ আৰু ভয়ংকৰ পৰাজিত হ'ব প্ৰধানমন্ত্ৰী মোদী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী খকিয়াই দি অজিত কুমাৰ ভূঞাই কৈছে মন্দিৰ মছজিদৰ নামত হিন্দু মুছলমানৰ নামত ধনী দুখীয়াৰ নামত ৰাজনীতি কৰা বন্ধ কৰক নহলে বিজেপিৰ ভৱিষ্যত ঘূৰ অন্ধকাৰ হ'ব আন এটা খবৰ বিজেপি সাংসদ কংগনা ৰাণাৱতক সৰবৰা চি আই এছ এফৰ মহিলা কনিষ্টবল কুলবিন্দ কৌৰক গ্ৰেপ্তাৰ নিলম্বনৰ পাছতেই গ্ৰেপ্তাৰ চি আই এছ এফৰ মহিলা কনিষ্টবলগৰাকীক আন এটা খবৰ পৰাস্ত হোৱাৰ পাছতো ব্যৰ্থতা ঢাকিবলৈ চেষ্টা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই খ্ৰীষ্টান মুছলমান হিন্দুৱে নিদিলে ভূত ধৰ্মলৈ দুখ ঠেলি দি দায় সৰাৰ চেষ্টা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তিনিখন ৰাজ্য উত্তৰ পূবৰ তিনিখন ৰাজ্যত এন ডি এ ব্যৰ্থ হোৱাৰ পাছত বিজেপি ব্যৰ্থ হোৱাৰ পাছত এইবাৰ ধৰ্মৰ নামত দুখ ঠেলি দিব বিচাৰি দায় সৰাৰ চেষ্টা চলাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ব্যৰ্থ নেদাক লৈ অস্বস্তিত হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তত জনাইছো পলিটিকেল বিগ আপডেট চৰকাৰ গঠন কৰিবলৈ গৈ উজুতি খাইছে এন ডি এ এলায়েন্স মন্ত্ৰিত্বক লৈ চলিছে টনা আজোৰা চন্দ্ৰবাবু নাইডুৰ টি ডি পি দলক লাগে লোকসভাৰ অধ্যক্ষৰ পদ ইপিনে নীতিশ কুমাৰেও বিচাৰিছে লোকসভাৰ অধ্যক্ষৰ পদ সঘনে বৈঠকত মিলিত হৈছে এন ডি এ নেতৃত্ব দলসমূহক এন ডি এ কিদৰে মান্তি কৰোৱাই সেয়া হ'ব লক্ষণীয় চন্দ্ৰবাবু নাইডুৰ টি ডি পি দলক এতিয়া লাগে লোকসভাৰ অধ্যক্ষৰ পদ চৰকাৰ গঠন কৰিবলৈ গৈ এতিয়া বিপদত পৰিছে এন ডি এ এলায়েন্স আজি অনুষ্ঠিত হ'ব এন ডি এৰ সংসদীয় দলৰ বৈঠক আৰু দেওবাৰে নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী হিচাপে শপত লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু শপত লোৱাৰ পূৰ্বেই কিং মেকাৰ নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুক এতিয়া মান্তি কৰাবই নোৱাৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নীতিশ কুমাৰে যি আশা কৰিছে যি বিচাৰিছে সেয়া নিদিলে যিকোনো মুহূৰ্তত গঠন হ'ব পাৰে ইণ্ডিয়াৰ চৰকাৰ শাসকীয় পক্ষৰ দুৰ্বলতাৰ সুযোগ লৈ ইণ্ডিয়াই গঠন কৰিব পাৰে চৰকাৰ অনিশ্চিত এন ডি এৰ ভৱিষ্যত নিজৰ দাবীত আকুৰ গোচ নীতিশ আৰু নাইডু চাপ বৃদ্ধি পাইছে বিজেপি নেতৃত্বৰ জে ডি ইউ আৰু টি ডি পিয়ে বান্ধি দিয়া চৰ্তক লৈ চিন্তিত বিজেপি শিবিৰ পৃথকে পৃথকে বৈঠকত বহিছে জে ডি ইউ আৰু টি ডি পি এন ডি এ এলায়েন্সৰ মাজত এতিয়া শংকা বৃদ্ধি পাইছে দুই কিং মেকাৰৰ স্থিতিয়ে আউল লগাইছে এন ডি এত এন ডি এৰ বৈঠকৰ পূৰ্বে টি ডি পি জে ডি ইউৰো পৃথকে পৃথকে বৈঠক অনুষ্ঠিত নতুন দিল্লীত আৰম্ভ হৈছে এন ডি এৰ সংসদীয় দলৰ বৈঠক দেশৰ ৰাজনীতিৰ ইয়াত বিগ আপডেট বুলি ক'ব লাগিব কাৰণ দুদিন পূৰ্বে লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হৈছে এন ডি এ এলায়েন্সে চৰকাৰ গঠন কৰিব বুলি নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৱে চৰ্ত বান্ধি দি তেওঁলোকৰ সমৰ্থন কৰিছে বুলি কৈছে কিন্তু তাৰ পাছতো হতাশাত ভুগিছে এন ডি এ এলায়েন্স শপত গ্ৰহণৰ পূৰ্বে হল ঠেকত পৰিছে বিজেপি নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৱে দিয়া চৰ্তক লৈ এতিয়া চিন্তিত হৈ পৰিছে বিজেপি কাৰণ বিজেপিৰ বহু গৃহ বিভাগ ৰেল বিভাগ ইয়া বিচাৰিছে নীতিশ কুমাৰে নীতিশ কুমাৰে যি বিচাৰিছে চন্দ্ৰবাবু নাইডুৱেও সেয়াই বিচাৰিছে এতিয়া বিজেপিয়ে কেনেকৈ দুয়োটা দলক মান্তি কৰায় সেয়াহে হ'ব লক্ষণীয় নহ'লে যিকোনো মুহূৰ্তত দুৰ্বলতাৰ সুযোগ লৈ ইণ্ডিয়া এলায়েন্সে চৰকাৰ গঠন কৰিব পাৰে ইপিনে বৃদ্ধি হৈছে কংগ্ৰেছৰ শক্তি লোকসভাত কংগ্ৰেছৰ আসনৰ সংখ্যা এশলৈ বৃদ্ধি পাইছে নৱনিৰ্বাচিত নিৰ্দলীয় সাংসদে এইবাৰ যোগদান কৰিছে কংগ্ৰেছত ইণ্ডিয়া এলায়েন্সত এজন লোকসভাৰ নিৰ্দলীয় প্ৰাৰ্থীয়ে যোগদান কৰিছে